আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ পিছতে এটা পুনৰ পোহৰলৈ আহিছে আন এটা এনে ধৰণৰ ঘটনা জেবি কলেজৰ হোষ্টেলতো ভয়ংকৰ ৰেগিং চলে আৰু এই ৰেগিংৰ বাবে এগৰাকী ছাত্ৰই হোষ্টেল এৰিবলৈ বাধ্য হ'ল সামাজিক মাধ্যমত প্ৰণৱ জ্যোতি সেতিয়া নামৰ এই ছাত্ৰগৰাকীয়ে বিস্ফোৰক অভিযোগ আনিছে তেওঁ লিখিছে তেওঁ এই পোষ্টটো দিছে য'ত তেওঁ বহুখিনি কথাই উল্লেখ কৰিছে তেওঁ লিখিছে ছৈয়দ আব্দুল মালিক ছাত্ৰমুখত কেনেধৰণৰ ৰেগিং চলে সেয়া লিখিছে জ্যেষ্ঠ ছাত্ৰৰ মানসিক আৰু শাৰীৰিকভাৱে অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে নিশা নৰ পৰা দহ বজাৰ পৰা প্ৰতি নিশা তিনি চাৰি বজালৈকে থিয় কৰাই থোৱাৰো অভিযোগ আছে অশ্লীল শব্দ ব্যৱহাৰ কৰি নৱাগতসকলক মানসিক অত্যাচাৰ কৰাৰ অভিযোগ নিশা হোষ্টেলৰ গেট পাৰ হৈ চিগাৰেট বিৰি আনিবলৈ দিয়ে নিচাত মাতাল হৈ অৰ্থহীন প্ৰশ্ন কৰি শাৰীৰিক শাস্তি দিয়ে উলংগ কৰি টপিনাথ কোবোৱাৰ লগতে চুলি খুৰাই দিয়াৰো অভিযোগ ছাত্ৰগৰাকীয়ে এনেধৰণে নিজৰ পোষ্টটোত নিজৰ কথাখিনি তেওঁ লিখিছে তেওঁ হোষ্টেল এৰি আহিবলৈ বাধ্য হ'ল কিয় হ'ল সেই কথা লিখিছে তেওঁ হোষ্টেল এৰিবলৈ কিয় বাধ্য হ'ল আৰু উদাহৰণ তেওঁ বহুখিনি দিছে যে কেৱল এইটো বুলি নহয় এনেকুৱা বহু উদাহৰণ আছে যিসকল ছাত্ৰই এনেধৰণৰ ৰেগিঙৰ সন্মুখীন হয় তেওঁলোকে যিহেতু সকলোৱে মানসিকভাৱে তেনেকুৱা ধৰণে সবল নহয় গতিকে এনেকুৱা বহু ছাত্ৰ আছে যিসকলে ৰেগিঙৰ সন্মুখীন হয় বহুদিন তেওঁলোকে সহ্য কৰে এমাহ সহ্য কৰে দুমাহ সহ্য কৰে আৰু অৱশেষত তেওঁলোকে ওলাই আহে তেওঁলোকে হোষ্টেল আৱাস এৰি দিয়ে গতিকে জে বি কলেজৰ হোষ্টেলতো এনেধৰণৰ ঘটনা সংঘটিত হয় আমি পূৰ্বতেও কৈছিলোঁ আমাৰ সাংবাদিক গৌতমে ইয়াৰ পূৰ্বেও এনেকুৱা ধৰণৰ বহু ঘটনা পোহৰলৈ আনিছে কিন্তু যিহেতু পাছৰ পৰ্যায়ত দেখিবলৈ পোৱা যায় যে হোষ্টেলৰ আৱাসীসকলৰ মাজত এটা মিলা মিছা বা এটা আণ্ডাৰষ্টেণ্ডিং আহি যায় তেওঁলোকে সেই কথাবোৰ লাহে লাহে তেওঁলোকে যিহেতু তাত কোনো ধৰণৰ আৰু ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰশ্ন নুঠে কিন্তু তাৰ মাজতে কোনো হয়তো ছাত্ৰ আছে যিয়ে এনেধৰণৰ কাণ্ড ইমান দীঘলীয়াকৈ তেওঁলোকে সহ্য কৰিব নোৱাৰে আৰু অৱশেষত তেওঁলোকে হোষ্টেল ত্যাগ কৰিবলৈ বাধ্য হয় তাৰে এগৰাকী হৈছে প্ৰণৱ চেতিয়া তেওঁ লিখিছে তেওঁ বৰ দুখেৰে এই কথাখিনি তেওঁ জনাইছে গতিকে তেওঁ লিখিছে বহুখিনি কথা তেওঁ লিখিছে মহাবিদ্যালয় এৰি যোৱাৰো উদাহৰণ আমাৰ হোষ্টেলত দেখা গৈছে বুলি তেওঁ লিখিছে তাৰমানে ইয়াৰ পূৰ্বে মহাবিদ্যালয় এৰি যোৱাৰো যিহেতু ৰেকৰ্ড আছে গতিকে এই গোটেই কথাখিনি তেওঁ লিখিছে আৰু লগতে এই কথা কৈছে যে কোনেও যাতে ভৱিষ্যতলৈ ভুগিব লগা নহয় তাৰ যাতে ব্যৱস্থা কৰক তেওঁ আহ্বান জনাইছে এই পোষ্টটোৰ যোগে তেওঁ আহ্বান জনাইছে এটা দীঘলীয়া পোষ্ট তেওঁ দিছে আৰু এনে নিকৃষ্টমানৰ অপকৰ্ম পৰিণামৰূপে এনেধৰণে খুব তেওঁ দুখত এই কথাখিনি লিখিছে আৰু এই কথাখিনি তেওঁ তেতিয়া লিখিছে যেতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এই ৰেগিং কাণ্ড পোহৰলৈ আহিছে তাৰপিছতে তেওঁ লিখিছে বহু সপোন লৈ তেওঁ জে বি কলেজত ভৰ্তি হৈছিল বহু সপোন লৈ তেওঁ এটা হোষ্টেলত থাকিবলৈ লৈছিল কিন্তু সেই সপোন তেওঁ সপোনে হৈ ৰ'ল আমাৰ জে বি হোষ্টেলত আছে তেনেকুৱা পৰম্পৰাগত বহুতো পদ্ধতি মানে তাৰ অগ্ৰজসকলে ব্যৱহাৰ কৰে যিটোৰ বাবে মই জে বি হোষ্টেলত ভৰ্তি হৈছিলোঁ যদিও মই এমাহ থাকি এৰি দিবলৈ বাধ্য হ'লোঁ অশ্লীল অশ্লীল ব্যৱহাৰ কৰে যোনবোৰে পটককানে মানে ঘৰৰ পৰা ইমান দূৰত থাকে মোৰ এতিয়া ঘৰ লখিমপুৰ শিমলুগুৰি মই তাৰ পৰা আহি ইয়াত পটককানে মানে সেইবোৰ ইয়াত সহ্য কৰি থাকিবলৈ অলপ টান হয় চুলিটো ফ্ৰেচাৰ্ছ বুলি ফুৰাই দিছিলে মানে একেবাৰে টপাকৈ কাটি আহিব লাগিব বুলি কৈছিলে এতিয়া চুলি গৈছে মোৰ সেইকাৰণে মহাবিদ্যালয় হোষ্টেল হিচাপে যিবোৰ একেবাৰে তাত থাকিবই নালাগিছিলে সেইবোৰ আমি প্ৰথম পৰাই দেখি আছোঁ মানে সেইবোৰ ভাল নালাগিলে তাৰপিছত হয় মই মানসিক অত্যাচাৰত নোৱাৰিলোঁ আৰু শেষৰ দিনা মই ৱাৰ্ডেন ছাৰক কমপ্লেইন দিছিলোঁ তাৰপিছত ৱাৰ্ডেন ছাৰে একশ্যন লৈছিলে যদিও তাৰপিছত অগ্ৰজসকল শান্ত নহ'ল মানে সেইদিনাখন দুজনমান অগ্ৰজে হয়তো নিচা কৰিছিলে নিচা কৰি আছিলে বাৰু নিচা কৰি আহি মোক মানে ৰুমত মাৰিবলৈ আহিছে ৰাতিটো যেন তেনে কটাই পিনি পিছদিনাখনৰ পৰা হোষ্টেলৰ পৰা আমি একেবাৰে ওলাই এতিয়া ৰুমত খৰচটো বেছি হয় হোষ্টেলত কিন্তু একেবাৰে কম দামত হৈছিলে মই কৈ আৰু কমেণ্ট নিদিওঁ আমাৰ উচ্চ পৰ্যায়ত যিহেতু চাই আছে তেওঁলোকে কৈ নাপাব মোৰ কথাটো হ'ল যে যোনেই কৰক যোন সংগঠনেই কৰক আৰু যদি সঁচাকৈ উল্লেখিত ছাত্ৰজনে কৰিছে বুলি তাতে প্ৰমাণ হৈছেগৈ আৰু যদি তেখেতসকলে এই কৰিছে তেতিয়াহ'লে উচিত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ কাৰণ আমি ছাত্ৰ ৰাজনীতিৰ পৰা নিজে জড়িত হৈ হয় আমি সেই সময়ত যাতে ৰেগিং নহয় তাৰ পৰিৱেশ তৈয়াৰ কৰিছিলোঁ যাতে ল'ৰা ছোৱালীবিলাকে সকলোৱে ৰাজনীতিৰ পথত নাহিও নিজৰ জীৱন যাতে তেওঁলোকে গঢ়িব পাৰে আমি সেই সময়ত ছাত্ৰ ৰাজনীতি হৈ থাকোঁতে কৰিছিলোঁ আজি ছাত্ৰ ৰাজনীতি যদি লোকক আই চি ইউত ভৰাবৰ কাৰণে তেওঁলোকে পৰিৱেশ কৰিছে তেতিয়াহ'লে এইটো গৰিহণাযোগ্য মুখ্যমন্ত্ৰী নিজে ছাত্ৰ ৰাজনীতিৰ পৰা আজি মুখ্যমন্ত্ৰী হৈছেগৈ তেখেতে জানে যে এখন শিক্ষানুষ্ঠান যদি আমি মৰ্যাদাসম্পন্নভাৱে আগবঢ়াই দিবলৈ হয় তেতিয়াহ'লে নিশ্চয় কিছু নহয় কিছু কঠোৰ পদক্ষেপ কেতিয়াবা কাৰোবাৰ বিৰুদ্ধে ল'ব লাগিব খবৰ অব্যাহত ৰাখিম সময় এটি বিৰতি সাধাৰণ ষ্টীল